বিভাগৰ অবসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী আহমেদ হত্যাকাণ্ডৰ মাষ্টাৰমাইণ্ড গ্ৰেপ্তাৰ। আব্দুল সাত্তাৰ ঘাতক আব্দুল সাত্তাৰ সম্পৰ্কত 70 বছৰীয়া জাভেদ আলী আহমেদৰ ভায়েক ককায়েকক হত্যা কৰিবলৈ 8 লাখ টকাৰে আব্দুল সাত্তাৰে নিয়োগ কৰিছিল 4টাকৈ সুপাৰি কিলাৰ। আনকি 27 জুলাইৰ পুৱতি নিশা ফজৰৰ নামাজ গাবলৈ মছজিদলৈ যোৱাৰ বাটত আব্দুল সাত্তাৰে গাড়ীৰে খুন্দা মাৰি বগৰাই দিছিল ককায়েক জাভেদ আলী আহমেদ। গাড়ীৰ খুন্দাত 70 বছৰীয়া বৃদ্ধ বাগৰি পৰাৰ পাছত হ্ৰদেৰে ওপৰ জুপৰি কোবাইছিল সুপাৰি কিলাৰ আইনাল হকে। যেতিয়াও ককায়েকৰ মৃত্যু নোহোৱাত আব্দুল সাত্তাৰৰ নিৰ্দেশত ডাইকাৰে শেষৰটো কোব ফুটাইছিল আনটো সুপাৰি কিলাৰ হাছমত মিয়াই। হাতীগাঁৱৰ ফ্ৰেঞ্চ ৰোডৰ ককায়েক জাভেদ আলী আহমেদৰ নিথৰ দেহ পেলাই থৈ 4টা সুপাৰি কিলাৰৰ সৈতে বৰপেটালৈ পলায়ন কৰিছিল আব্দুল সাত্তাৰে। সেই মানুহজনে এই 4জন ব্যক্তিক হায়াৰ্ড কিলাৰ হিচাপে ইউজ কৰিছিলে 8 লাখ টকাৰ বিনিময়ত। এই গোটেই হত্যাকাণ্ডটোৰ ৰচনা প্লেনিং এক্সিকিউচনত সেই যিজন পঞ্চম ব্যক্তি সেইজন ওতঃপ্ৰোতভাৱে জড়িত আছিলে, সেই পঞ্চম ব্যক্তিৰ গাড়ীখন ব্যৱহাৰ হৈছে, গতিকে মটিভ হল সম্পত্তিৰ বিবাদ। গুৱাহাটী আৰু বৰপেটাৰ কেইবা ঠাইতো মাটি সম্পত্তি থকাই কাল হল 70 বছৰীয়া জাভেদ আলী আহমেদৰ। ককায়েকক হত্যা কৰিবলৈ 23 জুলাইত হাতীগাঁৱৰ গুডলাক ৰিজেন্সি হোটেলৰ কোঠা বুক কৰিছিল আব্দুল সাত্তাৰে, লগত 4টা সুপাৰি কিলাৰ আইনুল হক, হাছমত মিয়া, মহিবুল খান আৰু নূৰ মহম্মদ। 23 জুলাইৰ পৰা 26 জুলাইলৈ জাভেদ আলী আহমেদে ফজৰৰ নামাজ পঢ়িবলৈ যোৱাৰ সময়ত ফ্ৰেঞ্চ ৰোডত টহল দিছিল আব্দুল সাত্তাৰে কোম্পানীয়ে। 27 জুলাইত নৃশংসভাৱে হত্যা কৰিছিল 70 বছৰীয়া অৱসৰপ্ৰাপ্ত অভিযন্তাজনক। ফ্ৰেঞ্চ ৰোডৰ কেইবাটাও চি চি টিভিত বন্দী হোৱা দৃশ্য পৰীক্ষা কৰাৰ পাছত আৰক্ষীয়ে বৰপেটাৰ বিভিন্ন অঞ্চলৰ পৰা বুধবাৰে নিশা গ্ৰেপ্তাৰ কৰিছিল 4 সুপাৰি কিলাৰক। তেতিয়ালৈকে পলাই থকা মূল অভিযুক্ত আব্দুল সাত্তাৰ জালত পৰিল বৃহস্পতিবাৰে নিশা। বৰপেটাৰ মন্দিয়াৰ পৰা ঘাতক আব্দুল সাত্তাৰক গ্ৰেপ্তাৰ কৰি হাতীগাঁও থানালৈ চোঁচৰাই আনিলে মহানগৰ আৰক্ষীয়ে। সম্পত্তিৰ লোভত ভায়েকে 70 বছৰীয়া জাভেদ আলী আহমেদক অতি নৃশংসভাৱে হত্যা কৰা কাণ্ড শুনি সিঁয়ৰি উঠিছে পৰিয়ালৰ আন লোকৰ লগতে ফ্ৰেঞ্চ পথৰ বহুজন। বশিষ্ঠৰ পৰা উৎপল হালৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।